Hello, বন্ধুসকল আজি আপোনালোকক দেখুৱাইছো ভাৰতৰ সবতকে বিখ্যাত তাজমহল আগ্ৰা লোকে যাম আৰু তাজমহল চাম আৰু আপোনালোককো দেখুৱাম আপোনালোকে চাই থাকক মোৰ ইউটিউব চেনেলটো লাইক কমেন্ট শেয়াৰ এণ্ড ছাবস্ক্রাইব কৰি দিব নাপাহৰিব আৰু বেকত অভিজিৎ চুতীয়া আছে আৰু তোমাৰ নামটো কুশল বসুমতাৰী ওপৰ হাত দেখুৱাই আছে আৰু সব ষ্টুডেণ্ট ইয়াতে আছে ঠিক আছে আমি এতিয়া উঠো বলক আমাৰ গোটেইখিনি ল'ৰা আৰু আমাৰ ছাৰ একদম চাইডত বহিছে জাগা চাই চাই যাব বোলে এইফালে ল'ৰাবোৰ বন্ধুসকল আপোনালোকে দেখা পাইছে আমি এতিয়া ইয়ামুনা এক্সপ্ৰেছ যিটো কয় মাখনবালা ৰোড ইয়ামুনা এক্সপ্ৰেছৰ ওপৰ দি গৈ আছো যিটো ভাৰতবৰ্ষৰ 3 নম্বৰত পৰে আৰু সেই ইয়ামুনা এক্সপ্ৰেছৰ ওপৰ দি আমি এতিয়া তাজমহল চাবলৈ গৈ আছো তো আপোনালোকে ভিডিঅ'টো পুৰা চাব স্কিপ নকৰিব আৰু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব ঠিক আছে আৰু আপুনি মোৰ ভিডিঅ'বোৰ পুৰা চাব লাইক কৰি দিব আৰু ছাবস্ক্ৰাইবো কৰি দিব তো আপোনালোকে চাই থাকিব অলপো স্কিপ নকৰিব তো আপুনি চাই থাকক এই ৰাস্তাটো অলপ দেখুৱাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি পুৰা চাওক আৰু এইখন আপোনাৰ টোল গেট বুলি কয় যিটো ইয়াত টোল দিব লাগে তেতিয়াহে গাড়ীখন পাৰ হ'ব দিব আৰু এই জেগাডোখৰ চব ইমান আহল বহল ৰাস্তা ইয়াত আপোনালোকে গাড়ীখন চাইড কৰি কিবাকিবি খাবও পাৰিব এইডোখৰ দোকানো আছে চ' আপোনালোকে দেখা পাইছে এইডোখৰ জেগাটো কিমান আহল বহল এতিয়া স্পীড ব্ৰেকাৰ আয়ো লাগিলে এতিয়া আমি টোল গেট টোল দিবলৈ গৈ আছোঁ তাৰপৰা আপোনালোকক চিধা লৈ যাম তাজমহল তো দেৰি নকৰি পুৰা চাই থাকক ভিডিঅ'টো অকণো মিছ নকৰিব আৰু ফুল ভিডিঅ' চাব আপোনালোকে যিমান পাৰে মোৰ ভিডিঅ' চাওক আৰু মোক মৰম দিয়ক যাতে মই আৰু আপোনালোকক এনেকুৱা ভিডিঅ' আৰু বনাই বনাই দি থাকিব পাৰোঁ আপোনালোকে যাতে আৰু চাব পাৰে তাৰ কাৰণে মোক ছাপৰ্ট কৰক প্লিজ প্লিজ বহুত ছাপৰ্টৰ দৰকাৰ আপোনালোকে ছাপৰ্ট কৰি যাওক প্লিজ চ' গাইজ এতিয়া আপোনালোকে দেখা পাইছে এইটো আগ্ৰা লক্ষ্ণৌ এক্সপ্ৰেছ ৰোড আৰু এইটো ৰাস্তা কি ধুনীয়া ৰাস্তা আপোনালোকে দেখা পাইছে এইফালে ৰাস্তাটো চাওক কি ধুনীয়া আৰু ওপৰত চাওক কি ধুনীয়া মানে ব্ৰিজ বনোৱা আছে আৰু ষ্ট্ৰীট লাইটবোৰ কি ধুনীয়াকৈ বনাই থৈছে আৰু এই ৰাস্তাটো চাবলগীয়া ৰাস্তা আপোনালোকে আহিলে চাব পাৰে তাজমহল পালোহি আৰু মানে এতিয়া আমাৰ গাড়ীখন পাৰ্কিং লগাম ডাঙৰ গাড়ী হয় এইফালে বাইদেউসকল টমটমত আহিছে তাজমহল গেট পাইছোঁ আৰু এইফালে আমাৰ গাড়ীখন পাৰ্কিঙত লগাম মিছামিচি এক্টিং কৰি আছে কথা পাতিব নোৱাৰা মাস্ক বিকি আছে ইয়ে কথা পাতিব নোৱাৰা এক্টিং কৰি আছে ই আমাৰ ছাৰ দিছক কি গাড়ীত উঠিছে ডাঙৰ উঠি নামি গ'ল উঠি নামি গ'ল এতিয়া আমি তাজমহলৰ ভিতৰত এণ্ট্ৰি কৰি কৰা নাই গৈ আছোঁ খোজকাঢ়ি গাড়ী পাম আৰু অলপ টাইম আছে আৰু চাই থাকক আপোনালোকক আজি তাজমহল দেখুৱাম আৰু এয়া চব কি ধুনীয়া ৰাস্তা আহি পাইছোঁহি আৰু অলপ সময় বাকী খোজকাঢ়ি কাঢ়ি বহুত দূৰ আহিলোঁ আৰু তাজমহলৰ এতিয়া এণ্ট্ৰি গেটটো সোমাম আৰু অলপ টাইম বাকী আছে তাৰ আগতে আপোনালোকক এইবোৰ দোকান দেখুৱাইছোঁ চব কি ধুনীয়া ইয়াত গ্লাছৰ চব পাই যাব জোতা চেণ্ডেল লেডিজ জোতাবোৰ চব কি ধুনীয়া এইফালে ছানগ্লাছেছ এইফালে দোকান আছে আৰু এইফালে আপোনাৰ চিচাৰে হ'ব এইফালে কি ধুনীয়া ধুনীয়া ডিজাইনিঙৰ বস্তু আছে এইফালে দোকান দেখা পাইছে এখন গেটখন পালোঁ টিকেট কৰা হৈ গ'ল এতিয়া আমি ভিতৰলৈ গৈ আছোঁ গোটেইখিনি চব তাজমহলৰ ভিতৰত এইফালে দোকান আছে চব আপোনালোকে চাব পাৰিছে দোকানবিলাক
আৰু আমি এতিয়া গোটেইখিনি ভিতৰলৈ গৈছো ঠিক আছে আপোনালোকে চাই থাকক আপোনালোকক পুৰা দেখুৱাম তাজমহলৰ গোটেই ভিউটো কেনেকুৱা মজা লাগিব আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'বিলাক হ'ব পাইছে আমি ওপৰলৈ উঠি উঠি গৈছো এতিয়া টিকেট কাটিলো আৰু দূৰত বহুত দূৰত আমি খোজকাঢ়ি যাব লাগিব জোতা চেণ্ডেল এতিয়া খুলিব লাগিব নে কি কৰিব লাগিব ঠিক নাই ক'ত ৰাখিম এইটো গোটেই বাউণ্ডেৰী আমাৰ গোটেই ল'ৰাবোৰ আহি আছে খোজকাঢ়ি গাড়ী এইকেইটা ইয়াত আপোনালোকে টিকেট এণ্ট্ৰি টিকেট দেখুৱাব লাগিব আপোনালোকে দেখা পাইছে আমি এতিয়া তাজমহলৰ ভিতৰলৈ গৈ আছো আৰু এতিয়া এণ্ট্ৰি কৰিলোঁ গেটত আৰু এইফালে আপোনালোকে দেখা পাইছে পিকচাৰ লগোৱা আছে তাজমহলৰ গোটেই পিকচাৰবোৰ ইয়াত দেখা পাব ইয়াত যোনে পুৰণি ফটো আছে সব লগোৱা আছে তাজমহলৰ ঠিক আছে আমি এতিয়া ভিতৰলৈ গৈ আছো আৰু ভিতৰত গৈ দেখুৱাইছোঁ কি কি আছে আমি এতিয়া এণ্ট্ৰি কৰিছোঁ ভিতৰত আপোনালোকে দেখা পাইছে ভিতৰখন কি ধুনীয়া পৰিৱেশ আৰু এফালে পুৰণি যিবোৰ ঘৰ এইবোৰ বনোৱা হৈছে আগৰ দিনত এইফালে ফুল গছ ধুনীয়াকৈ ৰুই থৈছে আৰু কি ধুনীয়া চাফা ভিতৰখন চব কি ধুনীয়া সেয়া তাজমহল দেখা গৈ আছে সেয়া তাজমহলটো আৰু আমি ইয়াৰ ভিতৰলৈ সোমাই আহিছোঁ আৰু বাহিৰখন চব কি ধুনীয়া চাফা এখন কি ধুনীয়া গাঁও ইয়াত আপোনালোকে বহিব পাৰে বহিব নিদিয়ে নেকি আৰু এইটো বহুত পুৰণি গছ বাহিৰত আছে খুব ঠাণ্ডা জেগাটো ৰ'দটো ওলোৱা নাই কাৰণে ভাল লাগিছে জেগাটো চাই চব গেটটো কি ধুনীয়া গেট আপোনালোকে দেখা পাইছে গোটেইটো এইবোৰ উৰ্দুত লিখা হৈছে আৰু গোটেই গেটটো ধুনীয়াকৈ বনাইছে এইবোৰ আগৰ দিনৰ ৰজাবোৰে শ্বাহজাহানে বনাইছিলে নিজৰ মমতাজৰ কাৰণে দেখিছে আপোনালোকে কি ধুনীয়া গেটখন আৰু যিজন কাৰিকৰে বনাইছিলে সেইজন কাৰিকৰৰ কথা আপোনালোকে নিশ্চয় গম পায় তেখেতক শ্বাহজাহানে এই তাজমহল বনোৱাৰ পিছত কি কৰিছিলে কাৰিকৰজনৰ লগত তাৰপৰা আপোনালোকক ভিতৰখনলৈ লৈ গৈ দেখুৱাই আছোঁ কি আছে ভিতৰখনত তাজমহলটো চাবলৈ কিমান ধুনীয়া লাগে আপোনালোকক দেখুৱাই আছোঁ আৰু ভিতৰত আৰু দেখুৱামগৈ ওচৰলৈ গৈ আপোনালোকে চাই থাকিব আমি এতিয়া তাজমহলৰ ভিতৰত আহি পালোঁ আৰু আপোনালোকক এতিয়া তাজমহলটো দেখুৱালোঁ তাজমহলটো সেইখন আপোনালোকে দেখি পোৱা নাই এতিয়ালৈকে পোহৰ হৈ আছে এডোখৰ জেগাডোখৰ ব্ৰাইটনেছটো বেছি হৈ গৈছে তো আপোনালোকক এতিয়া ওচৰত গৈ আপোনালোকক দেখুৱাম সৌন্দৰ্য তাজমহলৰ কি ধুনীয়া ঠিক আছে আৰু আমাৰ বাকী লগৰবোৰ অহা নাই আহিলে আপোনালোকক দেখুৱাই আছোঁ We'll be right back.
আমি এটা তাজমহলৰ ওচৰত একদম পুৰা গুটিখিনি ফটো মাৰি আছো আপোনালোকে দেখা পাইছে গুটিখিনি ফটো মাৰি আছে গুটিকিটা লৰা ইয়াত গুট খাই ফটো মাৰি আছো আমি ইয়া দেখা পাইছে তাজমহল কি ধুনীয়া গলাই আছে আৰু ইয়াতে গুটিখিনি আমি ফটো মাৰি আছো আৰু এফালো আছে মানে তো আমি এটা ভিতৰলৈ যাম ঠিক আছে আপোনালোকে চাই থাকক ভিডিওবোৰ আপোনালোককো দেখাম ভিতৰত গৈ কি আছে আৰু Like, comment, share, and subscribe kau juga napa itu. Oh, apna loge, dekha paisa. Ami itu Taj Mahal video loge gue su. Aro, dada zon ase. Biasa follow. Mana mau biasa hoi? Tuh dada zonnya amak video loge gue ase. So, ami 5 zonan video loge gue su. Baki sob humawa pon. Tapi apna loge garden tuh saya sih kit dunia garden. Di file, foto mari ase. Kit dunia view. Wow, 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 Oke, dekha hoise Taj Mahal tu ekdom usor ahi palu ami. Eta ami dhuniya ke bahir khon dekhaisu apnalokok. Sai thakok bahir khon. So guys, ami eta bitor le goisu. Apnalokok dekha paisa upor uthi asu Taj Mahal. Ki dhuniya sob Taj Mahal. Ekdom usor pa upor uthi ahilu. Aru ifele sok view ki dhuniya view aru ami eta bitorot goi apnalokok Shahjahan Mumtaz kobor dekhon bitorot ki ki ase dekhai asu bitorot le goi asu ami ভিতৰত আছে দেখিছে আপোনালোকে তাৰ মেলৰ ভিতৰ ভিতৰ কিটা সো হাম লোক আবি নিচে কে তৰফ যা ৰহে আই নে বৰ দি দি আপোনাক দেখা পাইছে আমি তলত যাম এতিয়া এবোৰ সব কাৰিগৰী ওপৰত কি ধুনিয়া দিছে হা ভিতৰত Eh kita pohon pohon lah light dile, apalagi kita dekho ya sih, glazing lah. Itu heavy light lagi bu, itu kan patla ke mana aja, terus tuh itu light lagi bu. Sama, di luar tuh main goyes tuh, Taj Mahal lah, nalar kok dekho ya sih, Taj Mahal. Ibu, Yamuna, view sok ki dhuniya view. Itu saya deh. Pani itu? Oh. Kut thay. Iya, ini pani itu. Kan Yamuna nadi. Hello. Sok ki dhuniya. Kit dhuniya
kene kwa bunai sa agol dino tebu, tebu kari go asila agol dino, gute to pathor, gate to sok, mana bito, kiman dangor, kene kwa uti uti bunai sa iman uko, kiman manu mori seu hai, bana tei bila, pori pori. Kiman dangor-dangor tiles, tiles bersok kiman dangor Jitu hundo jok kit dunia, jitu waktu poe kit dunia lagi sabole, ayo tagnel saya tiami sidha motua jam, ayo motua gue, ami aji game ase, game kali wali wok kali ya ko ami ya pa, sidha deli jam, tiga se, to ami to bahiyo tu lai gue su, saya to wok, apa se ibu dukan, kai gue kit dunia bos tu bana itu se ibu Ini kita,